Hello students, welcome to my YouTube channel. So, hokuluke ABO channel Assamese le swagatam janaisu. So, tumalokor moromor channel ABO channel Assamese. Satrosati hokol, aji tumalokor logot alochona korim je je hokol satrosatiye 2023 bokhot SS second year final exam dibo orthat class 12 for final exam dibo ke hokol satrosati hokolor babe aji moi loisu 2021 bokhor SS pre-final or educational question paper. So, 2021 onot jetu pre-final hoisil aru he pre-final or educational question paper kon tumalokor majot aji moi loisu keno etu question paper pra ebar 2023 bokot ss final exam mot kuni kita question 100% korar sambhabona ase hobi he tumalokok ajire video tu moi eta eta ke khondor kete koi jabole chesta korim so kotika chatro chati hokol aha koru tumalok video tu skip nokor ko sampurna chati kiba aru amar channel tu jodi tumalok notun koise tete hole channel tu subscribe kori ka hotoka bell kon bojai rakhibe enadore khoda video homu tumalok pai thakiba so tumalok monojog dia prashnot क्वेश्चन नंबर 1 यात 1 मार्कर प्रश्न दिया আছে 1 into 12 অর্থাৎ 1 मार्कर 12 টা প্রশ্ন দিয়া আছে গটি কেটা তোমালোকৰ ইম্পৰটেন্স আছে সো গটি কিনি মই তোমালোকক কোনৰকে এটা এটা দেখুৱাই যাম তোমালোকে ইয়াত 12 টা প্রশ্ন দিয়া আছে 1 मार्कर গটি কিনি তোমালোকক কৈ যাম তোমালোকে গটি কিটা কোৱেশ্চন তোমালোকে কি কৰিবা সো ইয়াত 12 টা প্রশ্ন দিয়া আছে গটি কে 12 টা প্রশ্নৰ ভিতৰত প্ৰায় তোমালোকৰ 5 টা প্রশ্ন তোমালোকৰ পৰীক্ষাত আহিব পাৰে সো আজি তোমালোকৰ এই ভিডিওটোত মই এই 12 টা প্রশ্ন তোমালোকক দেখুৱাই দিম 1 मार्कर সো প্ৰথমতে সো তোমালোকৰ কি কৈছে অসম মাধ্যমিক শিক্ষা বোৰ্ড দেশনৰ নিৰ্দেশ মৰ্মে স্থাপন কৰা হয় কিমান জন স্থাপন কৰা হৈছিল অসম মাধ্যমিক শিক্ষা বোৰ্ড এটো তোমালোকৰ ইম্পৰটেন্স তাৰপিছত কোৱেশ্চনটো আহিছে 2 নম্বৰ বৰ্তমান কটন কলেজ স্কুলৰ মূল নামটো কি আছিল তাৰপিছত আহিছে তোমালোকৰ এটো সোৱা ভাৰত ভাৰতৰ ভাগ্য হেতিয়া শ্ৰেণীকক্ষৰ ঘৰ লয় এই উক্তিটো ডেছ আয়োগে আগবঢ়াই খালি টাইপ পূৰণ কৰিবলৈ কৈছে এটো তোমালোকৰ লাগিব সো কে কে এছ এছ অ ইউৰ সম্পূৰ্ণ ৰূপটো কি এটো ইম্পৰ্টেণ্ট আছে তাৰপিছত সোৱা দ্বিতীয় বিশ্বযুদ্ধৰ বিখত মুক্ত বিশ্ববিদ্যালয়ৰ নাম কি এনেদৰে তোমালোকৰ ইয়াত সোৱা 12টা প্ৰশ্ন দি আছে 1 মাৰ্কৰ মই গোটেইখিনি তোমালোকক দেখুৱাই দি আছো এনেদৰে তোমালোকৰ 12টা প্ৰশ্ন দি আছে 1 মাৰ্কৰ ইয়াতছোৱা তাৰপিছত এপিনে আৰু আছে ইয়াতছোৱা ইয়াত আৰু আছে 1 মাৰ্ক কেইটা তাৰপিছত তোমালোকে 2 মাৰ্কৰ কাৰণে কোন কেইটা শিকিবা মই দেখুৱাই দি আছো এতিয়া তাৰপিছত 2 মাৰ্কৰ কাৰণে তোমালোকে শিকিবা 2 নম্বৰ প্ৰশ্নটো চোৱা ই চি চি ই কি এইটো তোমালোকৰ লাগিব আৰু 3 নম্বৰ প্ৰশ্নটো চোৱা অসমৰ মাধ্যমিক শিক্ষা দুটাৰ সমস্যাৰ বিষয়ে লিখা এইটো শিকিবা তাৰপিছত 5 নম্বৰ 6 নম্বৰ 7 নম্বৰ 5 6 7 এই তিনিটা প্ৰশ্ন তোমালোকৰ ইম্পৰ্টেন্স আছে এই তিনিটা শিকি দিবা তাৰপিছত শিকিবা তোমালোকে 9 নম্বৰ প্ৰশ্নটো চোৱা শিক্ষণৰ দুটা বস্তুনিষ্ঠ বা আভ্যন্তৰীণ উপাদান লিখা এইটো ইম্পৰ্টেণ্ট 9 নম্বৰ প্ৰশ্নটো চোৱা তাৰপিছত শিকিবা 10 নম্বৰ 11 নম্বৰ আৰু 13 নম্বৰ অ' সৰি 12 নম্বৰ 10 11 12 এই তিনিটা প্ৰথম তিনিটা প্ৰশ্ন তোমালোকৰ ইম্পৰ্টেণ্ট আছে এইকেইটা শিকিবা 10 11 12 তাৰপিছত তোমালোকে শিকিবা 15 নম্বৰ কুৱেশ্চনটো চোৱা বহু লোকৰ দুটা সুবিধা লিখা এইটো শিকিবা তাৰপিছত 17 নম্বৰ চোৱা 15 17 নম্বৰ 16 নম্বৰটো তোমালোকৰ নালাগে 17টো ইম্পৰ্টেণ্ট মাধ্যমা কি সামহিত ৰাহিৰ পৰা মাধ্যমা নিৰ্ণয় কৰা 17টো লিখা তাৰপিছত কিবা 19 নম্বৰ কুৱেশ্চনটো চোৱা 19 নম্বৰ প্ৰশ্নটো ইম্পৰ্টেণ্ট আছে এই 19 নম্বৰ প্ৰশ্নটো তোমালোকৰ ইম্পৰ্টেণ্ট এইটো শিকিব লাগিব এইটো শিকিবা আৰু শিকিবা তোমালোকে চোৱা 21 নম্বৰ 22 নম্বৰ 21 22 এই দুটা কুৱেশ্চন ইম্পৰ্টেণ্ট আৰু 23 21 22 23 এইকেইটা শিকি এই তিনিটা প্ৰশ্ন তোমালোকৰ প্ৰথমতে শিকিবা এইটো শিকিবা তাৰপিছত তোমালোকৰ আৰু আছে ইয়াত চোৱা এপিনে চোৱা ইয়াৰ পৰা 27 নম্বৰ কুৱেশ্চনটো ইম্পৰ্টেণ্ট 27 নম্বৰত দুটা আছে এই দুটা শিকি দিবা ইয়াত চোৱা মাধ্যমিক শিক্ষাৰ লক্ষ্য সম্বন্ধে কোঠাৰী আয়োগৰ পৰামৰ্শসমূহ বৰ্ণনা কৰা জাতীয় শিক্ষানীতি 1986 চনত মাধ্যমিক শিক্ষা সম্পৰ্কে আগবঢ়োৱা পৰামৰ্শসমূহ কি কি আছিল আলোচনা কৰা তাৰপিছত শিকিবা তোমালোকে এই প্ৰশ্নটো চোৱা শিক্ষণৰ অন্তৰ্দৰ্শন পদ্ধতি বুলিলে কি বুজা শিক্ষণৰ অন্তৰ্দৰ্শন পদ্ধতিত শৈক্ষিক তাৎপৰ্যৰ বিষয়ে লিখা এইটো লাগিব আৰু শিকিবা তোমালোকে 29 নম্বৰ স্মৃতি সংখ্যা দিয়া ভাল স্মৃতিসমূহ কি কি এইটো ইম্পৰ্টেঞ্চ আছে এইকেইটা তোমালোকে ইয়াৰ পৰা শিকিবা চ' ইয়াৰ পৰা মই যিকেইটা কমন কুৱেশ্যন তোমালোকক যিকেইটা কুৱেশ্যন তোমালোকক দেখুৱাই দিছোঁ এইকেইটা ভিতৰৰ পৰা 2023 বৰ্ষত ফাইনেল পৰীক্ষাত ইয়াৰ পৰা প্ৰশ্নকেইটা কাটিব চ' মই আকৌ এবাৰ তোমালোকক দেখুৱাই দি আছোঁ মই যিকেইটা দেখুৱাই দিছোঁ এইকেইটা ভিতৰৰ পৰা প্ৰশ্নকেইটা পৰীক্ষাত কাটিব চ' ছাত্ৰ ছাত্ৰীসকল আজি মই এইখিনি সমাপ্ত কৰিলোঁ ধন্যবাদ